কুঁৱৰীটোল প্ৰাথমিক বিদ্যালয়ত লাচিত দিৱস পালন। প্ৰাক্তন অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলিয়াবৰ জিলা সমিতি আৰু কুঁৱৰীটোল প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত বীৰ লাচিতৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰি লাচিত দিৱস পালন কৰা হয়। নমস্কাৰ, ইতিমধ্যে গম পাইছে আজি বীৰ লাচিত বৰফুকনৰ 1622 চনৰ 24 নৱেম্বৰ দিনত জন্ম হৈছিল। তেখেতৰ যিটো দায়িত্ব মোমায়েকক দায়িত্ব দিছিল, সেই মোমায়েকে দায়িত্ব পালন নকৰাৰ কাৰণে তেখেতে জৰিয়াগাৰে গৈ একেদিনাই গড় সাজি তেখেতৰ মোমায়েকক কিয়চত কৰি আৰু ঠিক দোক মোকালি আগে আগে সেই গড় সাজি পেলাই আমাৰ যি সন্মান, অসমীয়া যি সন্মান, এই সন্মান অটুট ৰাখিছে। সেয়েহে লাচিত বৰফুকনৰ আজি দিৱসটো আমি খালি তেওঁৰ দিৱসটোহে পালন কৰা হৈছে। কিন্তু দিৱসটো পালন কৰিবলৈ তেওঁৰ বিষয়ে বহুতখিনি কথা ক'বলগীয়া আছিল, যিহেতুকে আমাৰ আজি এটা ডাঙৰ কলিয়াবৰ কুঁৱৰীটোল ডাঙৰ এটা অনুষ্ঠান, আমাৰ কুঁৱৰীটোল হাইস্কুলৰ আমাৰ ৰজক জয়ন্তী উৎসৱ প্ৰথম দিনা। সেইকাৰণে আমি এইটো কাৰ্যসূচী হিচাপে আমি ৰাখিছোঁ, নিয়মটো কৰিছোঁ। সেই নিয়ম কৰোঁতে হয়তো অজান্তে ভুল হ'ব পাৰে। আমি ভাবিছোঁ লাচিতে যিখিনি কৰি থৈ গ'ল, অসমীয়া জাতি হিচাপে আমি সকলোৱে ওলাই আহিব লাগে। ওলাই আহি লাচিত বৰফুকনে যিখিনি কৰি থৈ গ'ল, সেই কামখিনি কৰিবৰ কাৰণে সকলোকে আহ্বান জনাই সৌভক্ত সাউণ্ড মাৰিছোঁ। জয় অসম, অসম জাতীয় জিন্দাবাদ, জয় অসম। এই অসমীয়া জাতীয় জীৱনৰ এটি গুৰুত্বপূৰ্ণ দিন। আজিৰ দিনটোতে অসমীয়া জাতিৰ সূৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনদেৱৰ জন্ম হৈছিল। আজি 401তম জন্মদিৱস। আমি অসমত পোনপ্ৰথমবাৰৰ বাবে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদেই এই লাচিত দিৱসৰ উদযাপন কৰিছিল। এই মহান বীৰজনাৰ যি দেশপ্ৰেম, যি আদৰ্শ, যি দৰ্শন, সেই চিন্তা চৰ্চাৰে অসমীয়া জাতিক, অসম তথা অসমবাসী ৰাইজৰ হৈ কাম কৰাৰ মানসেৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰতি বছৰে লাচিত দিৱস উদযাপন কৰি আহিছে। আৰু আমি কলিয়াবৰত আমি আমাৰ কাৰ্যকালত এতিয়া লাচিত বৰফুকনৰ স্মৃতি দিৱস অতি উলহ মালহেৰে উদযাপন কৰিছিলোঁ। আৰু আপোনাসবে ইতিমধ্যে গম পাইছে যে গত 2022 চনৰ ডিচেম্বৰ মাহত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰাক্তন সতীৰ্থসকল একত্ৰিত হৈ এখনি মঞ্চ তৈয়াৰ কৰিছিলোঁ। আৰু এই মঞ্চখনে আগন্তুক সময়ত এই মহান বীৰসকলৰ আদৰ্শৰে আগুৱাই অসমীয়া জাতি বা অসম সমাজখনৰ বাবে কিবা এটা কৰাৰ প্ৰয়াস কৰিছোঁ। আৰু আজিও সেই উদ্দেশ্যে এই মহান বীৰজনালৈ শ্ৰদ্ধাঞ্জলি জনোৱাৰ মানসেৰে আমি এই আজি লাচিত দিৱস অতি অনুষ্টুপীয়াকৈ পালন কৰিছোঁ। কাৰণ আজিৰ দিনটোত কলিয়াবৰৰ এখন ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান কুঁৱৰীটোল উচ্চ মাধ্যমিক বিদ্যালয়ৰ মহাৰজত জয়ন্তী আৰম্ভ হৈছে। আমি সেই মহাৰজত জয়ন্তীৰ লগতো জড়িত থকাৰ কাৰণে প্ৰথমবাৰৰ বাবে অতি অনুষ্টুপীয়াকৈ আমি লাচিত দিৱস উদযাপন কৰিছোঁ। আৰু আগন্তুক সময়ত এই বীৰজনাৰ আদৰ্শৰে আগুৱাই যোৱাৰ প্ৰণ লৈছোঁ। ইমানে শ্ৰদ্ধাৰ আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰাক্তন সতীৰ্থ সন্মিলনৰ সভাপতি মহোদয় প্ৰমুখ্যে মোৰ সতীৰ্থবৃন্দ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে জন্ম লগ্নৰ পৰা অসমৰ বীৰ এই লাচিত বৰফুকনদেৱৰ জন্ম তিথিটো উলহ মালহেৰে অনুষ্ঠিত কৰি আহিছিলে। ইয়াৰ উদ্দেশ্য এটাই আছিলে যে অসমৰ যি জাতীয়তাবাদ, সেই জাতীয়তাবাদৰ ধাৰা যাতে সদায় অক্ষুণ্ণ ৰাখে, আমাৰ লাচিতৰ যি তেজ, সেই তেজেৰে আমি যাতে আমাৰ নিজৰ দেশ ৰাতিক ৰক্ষা কৰি চলিব পাৰোঁ, যাতে কোনো অপশক্তিয়ে যাতে আমাৰ দেশখন, আমাৰ ৰাজ্যখনক অনিষ্ট কৰিব নোৱাৰে, তাৰ বাবে আমি পণ লওঁ। আৰু আমাৰ জাতিটোক আগুৱাই লৈ যোৱাত লাচিত বৰফুকনে যি বীৰত্ব দেখুৱাইছিলে, সেই বীৰত্ব যাতে আমিও তেনেদৰে আমাৰ এই জাতিটোক আগুৱাই লৈ যাব পাৰোঁ, তাৰ কাৰণে আমি প্ৰতি বছৰে এই লাচিত বৰফুকনদেৱৰ জন্মতিথিটো পালন কৰি আহিছোঁ। আৰু আমি আজি কলিয়াবৰত প্ৰাক্তন সতীৰ্থ হিচাপে অনুষ্টুপীয়াকৈ হ'লেও তেখেতৰ প্ৰতি শ্ৰদ্ধা জনালোঁ। আৰু অসমবাসী সকলোকে তেখেতৰ অনুপ্ৰাণীৰে প্ৰাণিত হৈ যাতে এই অসমখন আগুৱাই লৈ যাব পাৰে, তাৰ বাবে মই সকলোকে আহ্বান জনাই মই আজি এই বক্তব্য সামৰণি মাৰিছোঁ। কলিয়াবৰৰ পৰা লক্ষ্যজ্যোতি বৰাৰ ৰিপৰ্ট, IND 365।